হেল্ল' এভৰিৱান মোৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে মোৰ আজি বহুত বেছি ভাল লাগি আছে মনটো কিয় জানেনে আজি এক পবিত্ৰ স্থানত আহিছোঁ আপোনালোক সকলোৱে জানে বুৰঞ্জী প্ৰসিদ্ধ ঢকুৱাখানাৰ শ্ৰী শ্ৰী বাসুদেৱ থান থানত আহিছোঁ আমি নৰুৱা সত্ৰত সেইকাৰণে বহুত বেছি ভাল লাগিছে মনটো বতৰটো বহুত বেয়া আছিলে ৰাতিপুৱাৰ পৰা কিন্তু ফাইনেলি আমাৰ কাৰণে বুলিয়ে ক'ব লাগিব ভাল কৰি দিলে আৰু লগত মোৰ লগত আমি ভিডিঅ' বনাই থাকোঁ যে চিনি পাই চাগৈ তেওঁলোক দুজনী আহিছে খাই কৈ দিয়া এইফালে হাই আমাৰ ইজনী বন্তি অকণমান মনটো বেয়া হৈ আছে কিবা এটা কথা ময়ে কৈ পালোঁ মানে তাই মানে মনটো দুখ লাগি গ'ল চৰি কৈছোঁ এতিয়া হ'লেও বেয়া লাগি আছে সৰু ছোৱালী অকণমানতে খং কৰে অভিমান কৰে তাই মৰম আকোলা যে কৰোঁ বুলি আমি চবেই মৰম কৰোঁ সেইকাৰণে এতিয়া আহি আছোঁ আমাৰ লগৰ দুজন আহি আছে মাজুলীৰ পৰা মাজুলীৰ কমলাবাৰীৰ পৰা তেওঁলোক আহি আছে তেওঁলোকেও ভিডিঅ' বনাব মই আগতেও বহুত কেইবাৰ গৈছোঁ বাসুদেৱ থানত কিন্তু এনেকৈ ভিডিঅ' কৰা হোৱা নাই আৰু ভাবিছিলোঁ হোলীতে যাম ফাকুৱাত কিন্তু ফাকুৱাত যাব নোৱাৰিলোঁ কিবা এটা প্ৰব্লেমৰ কাৰণে সেইকাৰণে এতিয়াই যাব লৈছোঁ চাই থাকিব ভিডিঅ' গাড়ীৰ কাৰণে ৰৈ আছোঁ আহি পোৱাই নাই লগৰকেইটা একদম মানে কি ক'ম আৰু ৰৈ আছোঁ কৰটো ওচৰতে আহি পোৱা নাই এতিয়ালৈকে সিহঁতে ফোন মাৰিছোঁ ফোন ৰিচিভ কৰা নাই ইমান দেৰি কৰিছে খঙে উঠি গৈছে এতিয়া লগৰ কেইজন আহি পাই গ'লি আমিও গাড়ীত বহি গ'লোঁ আৰু আমাৰ মই দুজনীও চাওকচোন পাইছে পূৰা এজন পুতলা দুজনী আৰু এতিয়া আমি ৰৈ আছোঁ লগৰজন দোকানত গৈছোঁ কিবা এটা কিনিবৰ কাৰণে আমি এতিয়া ৰৈ আছোঁ যাম এতিয়া কি কৰোঁ আমি যাবলৈ লৈছোঁ আৰু সেইটো একো নোকোৱাকৈ গৈছোঁ সেইকাৰণে বহুত ভোক লাগিছিলে সেইকাৰণে চকলেট খাই খাই গৈ আছোঁ আমি দুইজনীয়ে এতিয়া আমি বাসুদেৱলৈ বুলি গৈ আছো এনেকে ঠাইডোখৰ ইমান ধুনীয়া লাগিছিল ফাইনেলি আমি বাসুদেৱ থান পাই গলোহি নামিলো ধুনীয়াকৈ গাড়ীৰ পৰা নামি পেলাই এতিয়া ঠিক ঠাক কৰি লৈছো আৰু গামোচা চামোচা লৈ লৈছোঁ ফাইনেলি পাই গলোহি বাসুদেৱ থান এতিয়া আমি ধূপচাকি জ্বলাবৰ কাৰণে আমি লৈ লওঁ ধূপচাকি আৰু লগতে বহুত ভাল লাগিছে পৰিৱেশটো বহুত ধুনীয়া লাগিছে আমাৰ লগৰ কেইজনী ধূপচাকি শৰাই দিবৰ কাৰণে বস্তু লৈ আছে দোকানত আপোনালোকে চিন্তা আপোনালোকে চিন্তা কৰিবলগীয়া একো নাই ইয়াতে দোকান বজাৰ ধুনীয়াকৈ আছে আপোনালোকে ঘৰৰ পৰা শৰাই যদি হেৰি কৰে আপোনালোকে চাওক ধুনীয়াকৈ আছে গাড়ী পাৰ্কিং কৰাৰ পৰা আদি কৰি আছে আমাৰ গাড়ী ইয়াতে পাৰ্কিং কৰা হৈছে আপোনালোকে ধুনীয়াকৈ ইয়াতে মানে শৰাই আৰু মানে দুপচাকিৰ কাৰণে ইয়াতে দোকানৰ পৰা কিনিব পাৰিব ঘৰৰ পৰা নানিলেও হ'ব চিন্তা কৰিবলগীয়া একো নাই এতিয়া আমি মেইন ইয়াতে গাড়ী ৰখাব লাগে মেইন ৰ'দ পৰা আমুঠি তাকে চাই থোৱা ভিডিঅ'টো এতিয়া আমি আহি আছোঁ দুপ চাকি লৈ ল'লোঁ আৰু লগৰজনে শৰাই লৈ ল'লে ইজনেজন আমাৰ লগৰজনে ভিডিঅ' বনাইছিলে এইখনেই বাসুদেৱৰ মূল গেটখন হয় আৰু এইফালেদি সোমাই যাব লাগিব তেতিয়া আমি বাট চৰাটো পামগৈ আমি এতিয়া আহিছোঁ চাওক মানুহ বহুত হৈছে বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে বাসুদেৱ দৰ্শন কৰিবৰ কাৰণে বাসুদেৱৰ শ্ৰীচৰণত সেৱা ল'বৰ কাৰণে বহুতো সৌভাগ্যৰ বলতহে পোৱা যায় আৰু আমাৰো আকৌ বহুত বহুত কেইবাৰ পাছত আকৌ সৌভাগ্য হ'ল শ্ৰীচৰণ পাবলৈ বাসুদেৱৰ আমি মূল গেটে দেখি সোমাই আহিলো চাওক মানুহবোৰ ধুনীয়াকৈ পৰিপাটিকৈ আহিছে সেৱা লৈ পেলাই আমি যিহেতু গৈছোঁ বেলেগ আহিছে চাওক পৰিৱেশটো কিমান সুন্দৰ লাগিছে চাওক চাৰিওফালে গছ গছনি ফুল চুল আছে ইমান ধুনীয়া লাগিছে এতিয়া আমি সোমাই গৈছোঁ ধুনীয়াকৈ নৰোৱা সত্ৰত আৰু ভৰিহাত চৰিহাত ধুই লওঁ আৰু এই বাসুদেৱ থান পাই গ'লোহি ভিতৰত সোমাইছোঁ হয় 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 মানুহ ভিৰ হৈছে কাৰণ আজি দেওবাৰ হয় সদায় ভিৰ থাকেই আচলতে অকল দেওবাৰ বুলি সোমবাৰ বুলি কথা নাই কিন্তু দেওবাৰৰ বাৰটো বন্ধ থাকে দেওবাৰ এতিয়া ধুনীয়াকৈ নামঘৰ ফালে উঠি গৈছোঁ আৰু সকলোৱে ফটো মৰাত ব্যস্ত চাওকচোন সুন্দৰ লাগিছে আচলতে এইটো নামঘৰ হয় ইয়াতে নাম প্ৰসংগ কৰা হয় আৰু সেইফাল দি আমি চাকি বন্তি জ্বলাৰ ঠাইলৈ যাম আমি চাকি বন্তি জ্বলাবৰ কাৰণে আহি আছো আৰু লগতে মূল মন্দিৰ ভাগলৈও আহি আছোঁ ইমান ধুনীয়া সুন্দৰকৈ একদম পৰিপাটিকৈ আছে সকলো আপোনালোকৰ এতিয়া আমি বন্তি জ্বলাবৰ বাবে আহিছোঁ বন্তিগৃহত শ্ৰী শ্ৰী বাসুদেৱে নম এতিয়া আমি বন্তি জ্বলাই লওঁ চাকি বন্তি চাওক সুন্দৰভাৱে সকলোৱে জ্বলাই আহিছে আৰু এতিয়া আমিও চাকি বন্তি জ্বলাই লওঁ ধুনীয়াকৈ ইমান ধুনীয়া লাগিছে বন্তিবোৰ ধুনীয়াকৈ জ্বলি উঠিছে আৰু আমাৰ লগৰ কেইজনীও বন্তি জ্বলাইছে আৰু আমাৰ আগৰ লগৰজনে বন্তি জ্বলাই আছে খালী আজি অলপ বতৰটো মানে বেয়া যিহেতু বতাহ মাৰি আছে সেইকাৰণে বন্তি জ্বলোৱাত বহুত বেছি অসুবিধা হৈছে এতিয়া বন্তি গছি জ্বলাই লৈছোঁ খালী বতাহ মাৰি আছে কাৰণে একদম জুই চোলাবোৰ ভাল নহয় জ্বলাই নাই জ্বলাই নাই একদম মানে কি ক'ম আৰু শেষত গৈ জ্বলিলে ধুনীয়াকৈ বন্তি গছি এতিয়া লগতে ধূপো জ্বলাই লৈছোঁ চাওক চাৰিওফালে ইমান ধুনীয়া লাগিছে বন্তি জ্বলি উঠিছে এই চাকি গছিৰ দৰে সকলোৱে যাতে মনৰ আশাবোৰ পূৰণ হয় সকলোৰে মনৰ আশাৰ সপোনবোৰ যাতে এনেকৈ ধুনীয়াকৈ পূৰ্ণ হয় আৰু লগতে মনবোৰ যাতে সকলোৰে পবিত্ৰ হৈ উঠে আৰু মনৰ আশাবোৰ সকলোৰে যাতে পূৰণ হওক সেই আশাৰেতো সকলোৱে চাকি বন্তি জ্বলাইছে ভগৱানৰ ওচৰত একান্ত ভক্তি মনেৰে আৰু ভগৱানক বিশ্বাস কৰি পেলাই ভগৱানকতো আমি সকলোৱে বিশ্বাস কৰোঁ ময়ো ধূপডাল জ্বলাই ল'লোঁ বতাহ মাৰি থকাৰ কাৰণে অলপ দিগদাৰ হৈছে আৰু শেষতকৈ ধূপ চাকি ধুনীয়াকৈ জ্বলালোঁ জ্বলাই আৰু গৰমত ঘামি গৈছোঁগৈ এনেকুৱা গৰম এতিয়া আমি মূল মন্দিৰ ভাগলৈ গৈছোঁ সেৱা ল'বৰ বাবে যিহেতু সকলোৱে তাত সেৱা ল'বৰ কাৰণে লাইন পাতি আছে আমিও লাইন পাতিব লাগিব আগতীয়েতো হ'ব নোৱাৰিম আৰু বহুতো আহিছে যিহেতু দূৰ দূৰণিৰ পৰা বহুতো আশা লৈ সেয়েহে ভগৱানৰ শ্ৰীচৰণ পাবৰ কাৰণে বাসুদেৱৰ শ্ৰীচৰণ পাবৰ কাৰণে আৰু ময়ো সেইকাৰণে শ্ৰীচৰণ পাবৰ কাৰণে আমিও গৈছোঁ আৰু মই চিনাকিয়ে মানুহ এগৰাকী পালোঁ খবৰ ল'লোঁ তাৰপাছত আৰু আমিও লাইন হ'বগৈ লাগিব তেতিয়াহে আমি সেৱা কৰিব পাৰিম যিহেতু আৰু ইমান দূৰ দূৰণিৰ পৰা মানুহসকল আহিছে যেতিয়া আমিতো অলপ ওচৰৰে হয় আৰু সেৱা ল'বৰ কাৰণে সেই গৈছোঁ আৰু চাওক সকলোৱে ধুনীয়াকৈ ঢালি চালি লৈ আছে সেৱা ল'বৰ কাৰণে আমি যিহেতু শৰাই নিয়া নাছিলোঁ সেইকাৰণে অৰিহণা সেই দিম মানে আৰু প্ৰভুৰ শ্ৰীচৰণ পাবৰ কাৰণে ৰৈ আছো প্ৰভুৰ শ্ৰীচৰণ পাম আৰু অতি সোনকালে পাতিবলগীয়া হৈছে এতিয়া ভগৱানৰ শ্ৰীচৰণ পাবৰ কাৰণে বহুত ভিৰ হৈছে যেনে ৰৈ আছো আৰু এতিয়া আমি প্ৰসাদ ল'বৰ কাৰণে গ'লোঁ আৰু প্ৰসাদ লৈ ল'লোঁ আপোনালোক যদি বাসুদেৱ অহা নাই আহিব বহুত বেছি ভাল লাগে আচলতে ঠাইডোখৰো বহুত ধুনীয়া আৰু ইয়াতে বহুতো ইতিহাস আছে শ্ৰীকৃষ্ণ ৰুক্মিনীৰ কাহিনীও আছে লোক বিশ্বাসমতে আৰু ষোল্লশ ছাপন্ন চনতে আমাৰ বাসুদেৱখন স্থাপন হৈছিলে আৰু সৰুৰে পৰা বিশ্বাস কৰি আহিছোঁ সক সৰুৰে পৰা দেখি আহিছোঁ সকলোবোৰ মানে বহুত ভাল লাগে বহুত বিশ্বাস কৰে সকলোৱে বাসুদেৱখন এতিয়া পাৰকেইজনীক আমি বুট কেইটামান ছটিয়াই দিলোঁ আৰু পাৰকেইজনীয়ে তেনেকৈ উৰি আহি খাইছেহি ইয়াত পাৰ এইবোৰ দান দিয়া হয় তেনেকৈ বহুতো দান দিয়া বস্তু আছে আমাৰ বাসুদেৱত এতিয়া বাসুদেৱত এনেকৈ নামঘৰত নাম প্ৰস্তুতি পেলাই ভগৱানৰ আশীষ লৈ পেলাই আমি আহি গ'লো এতিয়া আমাৰ ভণ্টি বোলে ছেল্ফিটো মেইন চেল্ফি মেইন বোলে বহুত সুন্দৰ পৰিৱেশটো বহুত বেছি ভাল লাগিছে বহুত মানুহ হৈছে বহুত ভিৰ বহুত বেছি ভিৰ হৈছে তথাপিও ভাল লাগিছে আজি দেওবাৰ তাতে সকলোৰে বন্ধ থাকে আমাৰ ভণ্টি কেইজনে পৰা বুটমাহ খাইছে বুটমাহটো সোৱাদেই বেলেগ ইয়াৰ বুটমাহ খোৱাদেই বেলেগ মন্দিৰত ধানৰ যিহেতু বহুত টেষ্ট লাগিছে দিয়া মোক দিয়া পোৱা জানো কিয় নাখাম মই কৃষ্ণ বাসুদেৱ এটা প্ৰসাদ খাই দিলে ছাগলীজনীয়ে সকলোৱে ফটো মূৰত ব্যস্ত হৈছিলে আমিহাৰ ফটো সময় পানী